জননী দিতি রাজি কারহীন সে কোনো ভাই শকুর তুপনি তিনে নিখাই হৃদয় চলিছে কেবল প্রতিহিংসার তীব্রতাবান ত্রিভুবন জয় হই যিদিন আহিব পীর ভাতৃ হিরণাক্ষ মোর সেইদিনা কি যে মহাতৃপ্তি পাব জননীয়ে মোর মহারাজ কোন মহারাজ কায়াধু মহারাজ কি ভাবিছা অকলে অকলে স্নেহর কায়াধু যার জীবন সঙ্গিনী নাই তার একোৱেই চিন্তাৰ কাৰণ মহাৰাজ ৰাণী উপহাস মোক নালাগে কৰিব কোৱা বাৰু প্ৰিয়তম কেনো বাৰু ভাবি গুণি মাজে সময় থাকা তুমি অকলে অকলে ৰাণী মাতৃসমে প্ৰিয় ভাতৃ গ'ল আজি মোৰ দেশ বিজয়ৰ হেতু অহংকাৰী দেৱতাৰ প্ৰতিশোধ ল'বৰ বাবে মাতৃ আজি উন্মাদিনী প্ৰায় আৰু এইবাবে ময়ো আজি অতিকে চিন্তিত কায়াধু কি ক'লা মহাৰাজ বিশ্বজয় কামনা আজি দানৱ ৰাজনৰ মহাৰাজ মিনতিৰে জনাইছো তাকিয়ে ৰণ অভিযান এতিয়াও কৰক বাৰণ ৰাণী অধৰ্মৰ এই অভিযানে দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্যজনৰ জগতত নিশ্চয় আনিব কুখ্যাত ৰাণী বন্ধ কৰি দিওঁ যদি এই যুদ্ধৰ অভিযান তুমি ভবা মতে বাঢ়িবলৈ দানৱৰ সখ্যাতি ঘৰত মহাৰাজ অপজহ কুখ্যাতি গ্লানিয়ে দানৱৰ চখ গৌৰৱত নিশ্চয় আনিব পাৰে কলংক কালিমা ভুল ৰাণী ভুল জন্মলভী দৈত্যৰ কুলত নোৱাৰে কৰিব কেবে সখ্যাতি অৰ্জন ইমানেই নকৰক লাগে জন্ম যদি লভে কোনো দৈত্যৰ কুলত সিদিনাৰ পৰা তাক দৈত্যান্তৰ নপৰি অৰাজ্য পাৰ্বৰ বুলি তুৰতে বিদুৰ কৰে সেই দেৱতা সমাজে তথাপিও মহাৰাজ বন্ধ কৰা এই অভিযান নতুবা ধ্বংস হ'ব দৈত্য কুল নিশ্চিত কৰ্মফলে নালাগে শুনাব মোক ভৱিষ্যতবাণী বীৰৰ ৰমণী হৈ যুদ্ধৰ নামত এনেদৰে কম্পমান তুমি আগে নাছিলো জনা ইমান দুৰ্বল বুলি দানৱৰ ৰাজেশ্বৰী হল তুমি নবচিবা ৰাণী বীৰৰ দহিতা মই বীৰৰ ৰমণী যুদ্ধৰ নামত মই কাহানিও নহওঁ কাতৰ সেইবুলি অন্তিমৰ এই অভিযান কিবা দৰে মই কৰিম সমৰ্থন অত্যাচাৰী বিৰোধী যদি সামৰ্থ্য কৰি তেন্তে জানিবা নিশ্চয় ধ্বংস হ'ব দৈত্যেশ্বৰী তুমি নিজে স্তব্ধ হোৱা কায়াধু নুশুনাবা মোক আৰু তেনুৱা বচন সৃষ্টি হ'লে ধ্বংস হয় জন্ম হ'লে মৃত্যু হয় জানে সকলোৱে জগতত আছে যত দেৱতা ব্ৰাহ্মণ আছে যত অদিতিৰ সন্তান সকলোকে মই এই হাতেৰে কৰিম নিধন কান্দি দেৱ মাতা অদিতিয়ে নিজে বুকু ভাঙি সকলো টুকিব দয়া নাই ক্ষমা নাই মোৰ অন্তৰত অহংকাৰী দেৱতাৰ সুৰৰ খৰকে ধূলিত মিহলি কৰি উৰুৱাম দানৱৰ বিজয় নিশান মহাৰাজ ৰাণী
মিনতি পুনৰ জনাইছো তাকিয়ে বন্ধ কৰা এই অভিযান শুনোৱা দেখি ভাতৃক তোমাৰে আহকে উন্নতি তেওঁ অযথা যুদ্ধ কৰি শক্তি ক্ষয় কৰা নহয়তো জ্ঞানীজনৰ কাম অধৰ্মৰো বাহিব প্ৰভাৱ লোৱা স্বামী ধৰ্মতাশ্ৰয় জননীৰে বাহিব সন্মান স্বামী জানা রানী তোমার ধর্মর নামত মই হতবার করু পদাঘাত শুনি ধর্মর মহিমা চলা কলা ফলমূর কান নখুনাবা মুখ করু ধর্মর মহিমা সৃষ্টির কন্তকময় আতঙ্ক বিস্ময় চন্দ্র সূৰ্য গ্ৰহতল নক্ষত্ৰ মণ্ডলী চলে আজি সকলোতে মোৰে ইয়াৰে হাত ছোৱালী সুদূৰৰ ফালে হীৰৰ খবিৰ মোৰ মেদিনী কপাই যাত্ৰা কৰে স্বৰ্গৰ অভিমুখে জয়ধ্বনি কৰি সৌ আকাশত দানৱৰ বিপুল বাহিনী আনন্দত মতলীয়া হৈ আমাৰ এই জয়গান কৰিছে প্ৰচাৰ স্বামী জয়গান ইটো বিহাদৰ গান তাৰোপৰি জয় লক্ষ্মী আজি উৰি যায় দূৰ দেশলৈ চলালা যি কৰা জয় তুমি এই বিশ্ব ধ্বংস হেতু নিৰ্বাপিত নহ'ব কদাপি সময়ত দেখি পাইছো চৈকেৰে কিবা হয় পৰিণামী তাৰ স্বামী সময়ত দেখি পাইছো চৈকেৰে কিবা হয় পৰিণামী পরিণাম চিন্তা করে ভয়াতুর কাপুরুষ অপদার্থ ধরে তুমি তো না জানা কায়াথু কিহৰ বাবে মোৰেই শুদ্ধৰ অভিযান অভিশপ্ত জীৱনৰ সামৰণি পেলাবৰ বাবে শত্ৰুৰূপে চিন্তা কৰি অনন্ত দেৱক আনিব লাগিব নময় বৈকুণ্ঠৰ গোলক ধামৰ পৰা তাৰেই বাবে দেৱ তুমি বিশ্বদুখী ভক্ত দুখী হৈ বিশ্বব্যাপী আতংকৰময় কৰিছো সূচনা
এখন সোনকালে যাত্ৰা কৰোঁ আমি স্বৰ্গ অভিমুখে শক্তি পৰীক্ষা হ'ব আজি দেৱদানৱৰ দেৱতাৰ অমৰাৱতী শ্মশানত পৰিণত কৰি উৰুৱাব লাগিব দানৱৰ বিজয় নিশান হৃদয়ৰ স্তৰে স্তৰে প্ৰতিধ্বনিতে ৰণতৃষ্ণবাহী কৰিছে উন্মাদ মুখ প্ৰতিপলকতে কোৱা মহাকাশ আম জানো যোগ্যজন প্ৰতিদ্বন্দ্বী মোৰ যুৱৰাজ দানৱৰ পচন্দ শক্তিত ধ্বংস হ'ব দেৱগণ এটি পলকতে তাৰ পাছত কাহিলম ইন্দ্ৰৰ ৰাজ সিংহাসন তেতিয়া দেখিব দেৱগণে দানৱৰ শক্তিৰ প্ৰমাণ ধন্য মহাকাল ধন্য মোৰ বিপুল বাহিনী বাধাদি ৰাখিব কোনে দানৱৰ এনেহেন প্ৰচণ্ড শক্তিক জ্বলিব ভীষণ বেগেৰে দানৱৰ প্ৰলয় অগ্নি ভস্ম হ'ব দেৱপুৰী আৰু ভস্ম হ'ব দেৱপুৰী নিজেই পুৰন্দৰ অতদিনে সাঁচি ৰখা কামনা মনৰ দেৱতাৰ তপ্ত ৰক্তেৰে মই কৰিম পূৰণ আৰু তাৰেই নিমিত্তে হৌৱা জননী তিথি ৰণচন্তি মূৰ্তি ধৰি হাতত মুক্ত শিলৈ বাৰে মোকে দিছে আশীৰ্বাদ বীৰ পুত্ৰ মাতৃ লোৱাই মুক্তখী জননী আশিস নিৰ্মালী জ্বলিছে আগ্নেয়গিৰি আজি কৌ দৈত্য শকতি নাই কাৰো পৰিত্ৰাণ আজি যোৱা পুত্ৰাগ্ৰহ নকৰিবা মনত অলপো সংশয় পাপ হওক পুণ্য হওক নালাগে ভাবিব ত্ৰিলোক বিজয়ী তুমি মহাশক্তিবান হে চিৰপূজ্য মাতৃদেৱী মোৰ নকৰিবা অলপ সন্দেহ দেৱকুল ধ্বংস কৰি দেখুৱাম জগতক কিমান শক্তি ধৰে দিতিৰ নন্দন মাতৃ ৰণভেদী ৰণবাদ্য বাজিব লাগিছে মোকেই আহ্বানিছে জয়ধ্বনি কৰি দিয়া মাতৃ দিয়া দেখুৱাই ক'ত সেই দেৱতাৰ অভেদ্য দ্বাৰ বল বীৰ পুত্ৰমণি মোৰ দেৱ মাতা গৰ্বিতা অতিথি সবাজি নিশ্চয় নিৰ্মূল দুয়নৰ সাৰ্থক হ'ব দেখি সেই দৃশ্যবিত যুৱৰাজ কৰা জয়ধ্বনি স্বৰ্গ মৰ্ত্য পাতাল अरे चौथा जाता चोरी सोने चोरी सोने
আচৰিত দেৱগণ লক্ষ লক্ষ দেৱ সেনানী পৰাস্ত কৰি আহিব লাগিছে দৈত্য সেনানী অমৰাৱতীপুৰে দেৱৰ অলক্ষ দেৱাল নষ্ট কৰি লক্ষ লক্ষ দৈত্য সেনানী আহিব লাগিছে এই অমৰাৱতীপুৰে বৰুণ নকৰিবা অযথা পলম শিলা বৃষ্টি বৰ্তমান হানি নিৰ্বাস্পিত কৰা শীঘ্ৰ দানৱৰ প্ৰচণ্ড অগ্নিক দিদিৰ নন্দনে জ্বলাইছে পলয়ৰ অগ্নিৰে দানৱৰ প্ৰদানত হৈ দেৱতাৰ ৰম্য পৰি দহিছে নিজে তথাপিতো দেৱগণ তোমালোক নহবা কথা বাহ্য মানে বাধা দিয়া শক্তি অনুসাৰে পলৰীয়া দেৱতা সমাজ কত সেই স্বেচ্ছাচাৰী দেৱপুৰন্দৰ ৰমণীৰ আচৰত মুখ লুকুৱাই কত হেৰ দেৱপুৰন্দৰ সাৱধান দাম্ভিক দানৱ আৰু খোজোৱাক নাবাঢ়িব মহাকাল কিবা হেতু নষ্ট কৰি দেৱৰ অলক্ষ দেৱাল চোৰৰ নিচিনাকৈ তই কৰিছ প্ৰৱেশ কি লাগে তো ভিক্ষা মহাকাল দানৱৰ ভিক্ষা দেৱতাৰ ওচৰত হন হেৰ দেৱপুৰন্দৰ দেৱতাৰ ওচৰতে কাহানিও ভিক্ষা কৰা নাই দানৱে আছে যদি শক্তি তোমাৰ হওঁতে তেন্তে ৰণ ভিক্ষা দেৱকে আৰু ৰণ তৃষ্ণা দূৰ হলে অৱশ্যেই দিব লাগিব দেৱান্ত্ৰিনী অসহ্য কি চাই আছা দেৱগণ আক্ৰমণ কৰা এই দুৰন্ত দানৱ কি চাই আছা আক্ৰমণ কৰা লাগিলে দানৱৰ প্ৰচণ্ড বিক্ৰমত কিদৰে দেৱতাই কৰিছে পলায়ন এইদৰে অমৰ বুলি নিজৰ যশস্য তহঁতি নিজেই কৰিছ প্ৰচাৰ আৰু সেইবাবে দেৱধ্বংস বিশ্বধ্বংস একমাত্ৰ লক্ষ্য জীৱন নালাগে তোৰ মুখৰ কথা জানো মই ভালদৰে কিদৰে পুত্ৰ লাভ কৰিছিলে তোৰ জননী দেতিয়ে কিদৰে বেশৰ প্ৰবৃত্তি ধৰি কাল সন্ধিয়া কামিনী মোহিনী খাজি কৰিছিল কাশ্যপৰ নিৰ্জন কানন নাই তাৰে ফলস্বৰূপে
জানো মই গ্ৰহণ কৰিলি তহঁত হিৰণ্যকশিপু আৰু হিৰণ্যাক্ষবি পুত্ৰৰ সন্মুখত মাতৃৰ অপযশ নাগাবি তোৰ বাবে আহে যদি আজি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ স্বয়ং কৈলাসৰ পৰা ৰক্ষাজি নাপাবি তই দে যুদ্ধ নকৰিব লাগিলে ঘূৰ ধন্য বীৰপুত্ৰ চূড়ামণি মোৰ মাতৃৰ বিনাতিটোৰ হল পৰিশোধ দেৱশূন্য আজি অমৰাৱতীপুৰ সৌৱা বীৰপুত্ৰ ভিক্ষাৰিণী বেশেৰে দেৱ মাতা অদিতি আজি স্বৰ্গ এৰি অৰণ্যলৈ কৰিছে আৰু সৌফালে তা দেৱেন্দ্ৰাণী সতীয়ে এই স্বৰ্গ এৰি অৰণ্যলৈ কৰিছে গমন বীৰপুত্ৰ শ্ৰমণী মোৰ নিজ হাতে তুলি দুটুকে মই বিজয়ী মুকুট জননীৰ দানে বিজয় মুকুট আনন্দেৰে মই কৰিলো গ্ৰহণ কিন্তু মাতৃ মনৰ আশা মোৰ নহল পূৰণ ৰণ তৃষ্ণা বাঢ়ি ঘনে ঘনে কৰিছে উন্মাদ মোক প্ৰতিপলকতে হে মাতৃ এই ৰাজ মুকুট
সৰগৰ ৰাজসিংহাসন সকলোতে সমৰ্পিত মই তোমাৰ চৰণত বৰ্তমান মাতৃ মোক একোকে নালাগে লাগে মাত্ৰ যোগ্য প্ৰতিদ্বন্দ্বী পুত্ৰ জননীৰ আশীৰ্বাদ লবি হ'ব পাৰে তোৰ মনৰ কামনা পূৰণ কিন্তু কি মাতৃ ভাবিছা হ'ব না ৰণতৃষ্ণা দূৰ হ'লে মৃত্যুৱে আহি মোক ধৰিব সাবুকি মাতৃদেৱী তোমাৰ পুত্ৰ মই নাই মোৰ মৃত্যু ভয় হে মাতৃ দিয়া আশীৰ্বাদ পাওঁ যেন যোগ্যজন প্ৰতিদ্বন্দ্বী যা বীৰ পুত্ৰ শিৰোমণি মোৰ মাতৃ নয়ন ভৰি কৰিছো আশীৰ্বাদ কৰ্তব্যত সফল হবি তই নিশ্চয় নিজ প্ৰতিদ্বন্দ্বী ৰূপে আৰু পাবি তই তাৰ যোগ্য প্ৰতিদ্বন্দ্বী ৰূপৰ ফল ময়ো যাওঁ এতিয়া নতুন ষড়যন্ত্ৰৰ ৰচনা কৰোঁগৈ হ'ল আজি মোৰ যুদ্ধৰ অভিযান যক্ষ লক্ষ গন্ধৰ্ব কিন্নৰ সকলোৱে হিৰণ্যাক্ষ বীৰৰ নামতে দূৰতে হয় বিদূৰ তথাপিতো নাপালো মই মোৰ যোগ্য প্ৰতিদ্বন্দ্বী হে কৰোণা আজি মোৰ হিৰণ্যাক্ষ বীৰ তোমাকেই বিচাৰি মই ভাতুৰি খাই পৰিছো তেন্তে দেৱৰীষি নাৰায়ণ পালা নে কিবা সংবাদ কত আছে সেই পলৰীয়া দেৱতা সমাজ কত আছে মোৰ যোগ্য প্ৰতিদ্বন্দ্বী আৰু কত আছে মোৰ চিৰ শত্ৰু সেই দেৱনাৰায়ণ তেন্তে দৈত্যবীৰ কম সংক্ষেপতে নারায়ণ কম্পমান আজি তোমার ভয়ত দৈব শক্তিহীন আজি পথৰ ভিক্ষাৰী তোমাৰ এই ভয়ত সকলোৱে চটমৰ পুথৰি পোনে কৰিছে ভ্ৰমণ বৰ্তমান চিন্তা কৰি পলৰীয়া দেৱতাৰ কথা ক'ত আছে বীৰ দেৱনাৰায়ণৰ কথা ভাবি কালাক্ষয় নালাগে কৰিব কিন্তু কি দেৱৰীষি কিন্তু চক্ষে দেখিলো মই এক বীৰেন্দ্ৰ কেশৰী যুদ্ধ লাগে ত্ৰিভুৱন কৰিছে ভ্ৰমণ ক'ত আছে হিৰণ্যাক্ষ বীৰ বুলি অবিৰাম কৰিছে গৰ্জন দেৱৰীষি কোন সেই বীৰ দেৱতা গন্ধৰ্ব কিম্বা পৃথিৱীৰ এই হিৰণ্যাক্ষ বীৰ জীৱিত থাকোঁতে বিচাৰিছে প্ৰতিযোদ্ধাসী কৰি দৈত্যবীৰ প্ৰকৃততে আহিছে সি মৃত্যুকেই বিচাৰি নিশ্চয় কিন্তু বল বীৰ্য দেখি তাৰ
তোমাৰ এই সমকক্ষ যেন হয় অনুমান কি কলা দেৱৰীষি কিন্তু তুমি ভবা মতে সি নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰে একোৱেই নহয় তেন্তে কি দেৱৰীষি নাজানো সি কিদৰে পৰাস্বৰূপে জন্ম লাভ ধৰি এনে মহাশক্তি কৰিছে ধাৰণ কি কলা দেৱৰীষি তৈতবে এক সামান্য বৰাহৰ লগত তুলনা কৰি মোৰ এই দুৰ্জয় শক্তি তুমি অপমান কৰিছা সামান্য পৰাশী নহয় কদাপি নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে পৰাস্ত কৰি বৰ্তমান সি পাতালত কৰিছে প্ৰৱেশ আৰু পৰমা সুন্দৰী ধৰিত্ৰী পৰমা সুন্দৰী ধৰিত্ৰী আৰু পৰমা সুন্দৰী ধৰিত্ৰীক বোলে পাপ খুচে পত্নী ৰূপে তাৰে নিজ অভিৰুচি কি কলা দেৱৰীষি আশাৰ কামিনী মোৰ ধৰিত্ৰী সুন্দৰীক পাব খোজে সিয়ে হিৰণ্যাক্ষৰ জীৱন্ত কালত বোলা দেৱৰীষি দিয়া দেখুৱাই কত আছে সেই দাম্ভিক বৰা মোৰ যাব সাধ্য নাই দেখিলেই তাৰ ভয়ংকৰ ৰূপ সি চুলিৰাকে জীয়ৰি যায় ঋষি মোৰ দেখি একোকে নামানে অতিকে দুৰন্তৰ বীৰবৰ এই পথে তুমি হোৱাগ্ৰহণ সৰু পৰিত্ৰতে লগ পাবা তুমি সেই দুৰ্জয় পৰা বীৰবৰ বধ কৰি সেই দুৰ্জয় বীৰক বিশ্বজয় হোৱা তুমি দখলি পলম নিশ্চয় গুচাম তাৰ ৰণৰ হেপা বৰা হে প্ৰভু কমললোচন দিব্য যজ্ঞ বৰা স্বৰূপে ততালিকে আবিৰ্ভাৱ হয় এই ভক্তৰে মনোবাঞ্ছা পূৰ্ণ কৰা প্ৰভু এই ধৰিত্ৰীক তুমি উদ্ধাৰ কৰা এই তোমাতে
হেৰো সুস্থ হিৰদক্ষ কিয় তই বলপূৰ্বকভাৱে ধৰিত্ৰীকি ইমান কষ্ট দিছ হেৰো সুস্থ হিৰদক্ষ হেৰোদাম্বিক বৰা যক্ষৰেক্ষ গন্ধৰ্ব কিন্নৰ সকলোৱে হিৰণ্যাক্ষবীৰৰ ভয়ত দূৰতে হৈ বিদুৰ আৰু তেনেহেন হিৰণ্যাক্ষবীৰ দিতিৰ নন্দনকে বিচাৰিছ তই প্ৰতিযোদ্ধা হিচাপে যা হেৰ মূৰ্খ বৰা তোর দরে ক্ষুদ্র প্রাণী বধ করে এই দুর্জয় শক্তিরে আর জীবময় নৌখোজু নাম হিরণ্যাক্ষবীরে দিছে তোক প্রাণ ভিক্ষা দান মূৰ্খ দৈত্য সামান্য পৰাভয় নহল কদাপি মূৰ্খ পূৰ্ণ কৰো তোৰ ৰণতৃষ্ণা ৰণতৃষ্ণা দূৰ কৰ তই এই হিৰণ্যাক্ষবীৰৰ বেশ ৰণতৃষ্ণা দূৰ কৰ মোৰ ৰণতৃষ্ণা দূৰ কৰ মোৰ ৰণতৃষ্ণা দূৰ কৰ নিতু প্ৰচণ্ড বৰা নিশ্চয় যোগ্য প্ৰতিদ্বন্দ্বী মিলিছে ভাগ্য কোন তই দে তোৰ সত্য পৰিচয় এই মূৰ্খ এতিয়াও নিচিনিলে কোন হেৰো অত্যাচাৰী অনাচাৰী দিদিৰ নন্দন কোন চৰণৰে আত্মহত্যাতি শুনিব মোৰ এটি কথা বহু শক্তি নিধনৰ বাবে আজি মই তোৰ সন্মুখত নিজেই দেৱনাৰায়ণ তেন্তে দেৱনাৰায়ণ অতদিন ধৰি মই তোকেই বিচাৰি আছিলো ভাগ্যৰ বলত পাইছো যেতিয়া সন্মুখত তোকে নিদিও আজি তোক মই সহজেৰে যুদ্ধ দে নকৰি পলম লাগিলে দেখা করব যেন এ যুদ্ধ ভয়
যাও দেশ কর্তব্য অনুগ্রহ জানো কেউ আজি মন মোৰ হৈছে ব্যাকুল ক্ষণে ক্ষণে হৃদয়ত উঠিছে কম্পন ত্ৰিভুৱন জয় হৈ বীৰ ভাতৃ হিৰণাক্ষ এতিয়াও নাহিল উভতি দেৱঋষি নাৰ কোৱা দেৱঋষি কিবা হেতু আহিলাই ঠাই কি কম দৈত্যপতি দেৱঋষি স্বচক্ষে দেখিলো যি এক অদ্ভুত ঘটনা কিবা তোৰে মই কৰিম প্ৰকাশ কোৱা দেৱঋষি কি মহা ঘটন ঘটিল হঠাতে যাৰ বাবে বিচলিত হৈ প্ৰৱেশিছা এই দৈত্যপুৰীত শুনা দৈত্যপতি দেৱঋষি ত্ৰিভুৱন জয় হৈ তব ভাতৃ হিৰণ্যাক্ষৰ নিৰ্ভয় পাতালত কৰিছিল প্ৰৱেশ কিন্তু কি কম এক পৰাশৰ খুব তীক্ষ্ণ তন্ত্ৰৰ প্ৰহাৰত তব ভাতৃয়ে এৰিলে জীৱন দেৱঋষি কি ক'লা দেৱঋষি হিৰণ্যাক্ষবীৰ নাই তেন্তেই ইহ জগতত কিন্তু দেৱঋষি না মানে পত্তই মনে নহয় বিশ্বাস মহাবীৰ হিৰণ্যাক্ষবীৰ যাৰ ভয়ত কম্পমান এই ত্ৰিভুৱন এনেহেন হিৰণ্যাক্ষবীৰ নিধন হ'ব পাৰে এক ক্ষুদ্ৰ পৰাশৰ তন্ত্ৰৰ প্ৰহাৰত দৈত্যপতি সেইটো অসত্য ঘটনা দেৱঋষি সঁচাকৈ হিৰণ্যাক্ষবীৰ পৰিচালনত আৰু জানানে তুমি দেৱঋষি কোন সেই ছদ্মবেশী পৰাবিক্ৰমী দেৱঋষি কোন সেই ভাতৃ খাতি মোৰ এতিয়াও বুজা নাই শুনা দৈত্যপতি এ নাৰায়ণ এ নিৰঞ্জন দেৱঋষি এ নিৰাকাৰ হৰি এ নিৰাকাৰ হৰি এ নিৰাকাৰ হৰি কিনো তৰে সহিব মাতৃয়ে দেৱঋষি কিনো তৰে প্ৰবোধিম মই দৈত্যপতি সেইটো সুখৰ সময় ভাতৃ সন্তান বিষ্ণুৰ বিপক্ষে হোৱা তুমি অগ্ৰসৰ চতুৰংকত নকৰা যদি তুমি ইয়াৰ উচিত বিধান ৰ'ব জানো কুলৰ গৌৰৱ আৰু ৰ'ব জানো দৈত্য মাতা দিতিৰ সন্মান দেৱঋষি নাভাবিবা দেৱঋষি ৰক্ষা পাব কি যোৱা দেৱঋষি যদি লগ তুমি ভাতৃ সন্তক মোৰ কবা তাক নিষ্মুখে জগতত আছে দেৱতা বামন
সকলোকে মই কৰিম নিধন নাৰায়ণ নাৰায়ণ মই এতিয়া বিদায়হে যোৱা দেৱ ঋষি ধন্য ধন্য বীৰ ভাতৃ হিৰণ্যাক্ষ মোৰি বাবে চিন্তা কৰি আৰাধ্য বিষ্ণুক মুক্তি লাভ তই কৰিলি এইবাৰ মোকো লাগে অচিৰতে মুক্তিৰ উপায় নাহিল ওলতে পৰা নাই বুজি পাই কোকে কিহৰ আশা নিৰ্যাই কটাই জীৱন তপস্যাত আপোন জয় শিৱ শম্ভুনাথ জয় শিৱ কোন কোন তুমি অতিথি ব্ৰাহ্মণ খন্তে কৰা অপেক্ষা আনিল তাৰ সম্ভাৰ দেৱী অৰ্চনা বন্দনা মোক নালাগে একোকে তোমাৰ এই মংগলৰ বাবে তোমাৰ ওচৰলৈ মই এটি বাণী লৈ আহিছোঁ বিপ্ৰবৰ আপুনি এইবোৰ কি কৈছে মই একো বুজা নাই মোক সকলো বুজাই কওক শুনা তেন্তে ৰাণী কওক বিপ্ৰবৰ তপস্যা কৰি তোমাৰ স্বামী হিৰণ্যকশিপু জয়ী হৈ গ'ল ধৰাৰ বক্ষ বিপ্ৰবৰ সেইবাবে তোমাৰ মংগলৰ বাবে এই দেৱৰাজ ইন্দ্ৰ তোমাৰ চাপিছে ওচৰ কি ক'লা তুমি সেই ছদ্মবেশী দেৱপুৰন্দৰ শত্ৰু তুমি দানৱৰ মহাশত্ৰু তুমি মোৰ স্বামী দেৱতাৰ আৰু স্বামীৰ শত্ৰু মানে মোৰ শত্ৰু আঁতৰা মুহূৰ্ততে এই স্থান তুমি কৰা পৰিত্যাগ প্ৰহৰী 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 উচ্চস্বৰে মাতা দুৱৰী প্ৰহৰী সকলো প্ৰহৰীক মৃত্যুদণ্ড দিলে দেৱতাই এতিয়া আহা অৰ্ধাংগিনী কৰিম তোমাক অমৰাৱতীপুৰৰ আহা দেৱী আহা দেৱী নারায়ণ দেৱৰাজ এনেদৰে মতিচন্ন হৈ পৰস্তি হৰণ তুমি কৰিছা বলেৰে এনে কাৰ্য অতি অশুভ দেৱৰী তাৰ আগে চাই লোৱা কোন এই দৈত্য ৰমণী দৈত্যৰাজ হিৰণ্যকশিপুৰ তপস্যা কৰি জহি খহি গ'ল ধৰাৰ বক্ষ তেওঁৰ এই পত্নী এই কাৰে ধুৰাণী গৰ্ভৱতী সম্ভৱা সেয়েহে গৰ্ভপাত কৰি তেওঁ গৰ্ভপাত কৰি নামি ধ্বংস কৰোঁ দৈত্যৰ নাম
এই দৃশ্যৰ পৰা বা কি চমৎকাৰ উদ্দেশ্য তোমাৰ জানিব পাৰোঁনে দেৱৰী কোনে দিলে তোমাকে এনে সমস্যা শুনা শুনা পুৰন্দৰ যাৰ তপবলে বিশ্বত আতংক কৰিছে সূচনা যাৰ যুগ বলে যোগেশ্বৰ আজি নিজেই চিন্তিত তেনেহেন হিৰণ্য কশিপু লীন যাব পাৰিব জানো এই ধৰাৰ পক্ষ আৰু শুনা দেৱৰী তুমি যাক হৰণ কৰি আনিছা বলে তেওঁৰে গল্প দেৱৰী বিৰাজ কৰিছে নিষ্পাপ বড়ো মহান মহান বৈষ্ণৱ ৰূপী পুণ্য ভাগৱত নিশ্চয় জানিব দেৱপুৰন্দৰ লক্ষ লক্ষ দেৱতাৰ বৰ্ষৰ পহাৰেও নাকিব নোৱাৰিব কি মহান বৈষ্ণৱ দেৱৰী মোক ক্ষমা কৰক দেৱৰী ক্ষমা কৰা ৰাণী দেৱৰী বলা বলা নিত শুনাম মই হৰি মহিমা শুনা এ শ্ৰৱণ এ কীৰ্তন এ স্মৰণ বিষ্ণুৰ এ শ্ৰৱণ কীৰ্তন এ স্মৰণ বিষ্ণুৰ এ হৰ্ষ